নমস্কাৰ আৰম্ভ কৰিছোঁ খবৰ মহানগৰ ষ্টুডিঅ'ত মই ৰস্মিতা অসম চিকিৎসা মহাবিদ্যালয়ত দালাল ৰাজ চলিছে চিকিৎসা মহাবিদ্যালয়ৰ ৰোগীক বিভিন্ন পৰীক্ষা নিৰীক্ষাৰ বাবে কৌশলেৰে ব্যক্তিগত লেবৰেটৰীলৈ লৈ যায় দালালে ব্লাড বেংক আন বিভিন্ন পেথলজিকেল টেষ্টৰ নামত ৰোগীৰ আত্মীয়ক চিকিৎসা মহাবিদ্যালয়ৰ ভিতৰৰ আৰু সমীপত ঘূৰি ফুৰা দালালে কৌশলেৰে লৈ যায় এ এম চি এইচৰ গাতে লাগি থকা বিভিন্ন ব্যক্তিগত লেবৰেটৰীলৈ মোটা কমিশনৰ অংকত চিকিৎসালয়ত বিয়া পি দি ফুৰিছে দালালে অসম চিকিৎসা মহাবিদ্যালয়ত কৰ্মৰত একাংশ কৰ্মচাৰী চিকিৎসক জড়িত থকাৰ বিস্ফোৰক অভিযোগ উখাপন হৈছে এই দালাল চক্ৰটোৰ বিৰুদ্ধে বিজেপিৰ ডিব্ৰুগড় জিলা সভাপতি উজ্জ্বল কাশ্যপে ছ'চিয়েল মিডিয়াৰ যোগে পোষ্ট দিয়াৰ পিছতে এতিয়া গা লৰিছে অসম চিকিৎসা মহাবিদ্যালয় কৰ্তৃপক্ষৰ লক্ষণীয় কথা যে অসম চিকিৎসা মহাবিদ্যালয়ৰ চিকিৎসকে যিখিনি ঘটনা ঘটি আছে একচুৱেলি এইখিনি ঘটনা এতিয়া নতুন নহয় আগৰ পৰাই হৈ আছে কিন্তু ইয়াত ৰাইজ সজাগ হোৱা নাই ৰাইজে নেজানে আৰু জনা খিনিও মানে জানি বাহিৰলৈ উলিয়াই নপঠিয়াই জানক বুলি কাৰণ কেলে ইয়াত এখন ৰমণীয়া বজাৰ বহুতৰ চলি আছে সেই বজাৰখনৰ পৰা কি হৈছে সাধাৰণ জনতাৰ বহুত কষ্টৰ সন্মুখীন হৈছে চাওক এতিয়া মেডিকেল কলেজলৈ মানুহ যিখিনি ৰোগী আহে সেই ৰোগীখিনি সাধাৰণতে আহে যিখিনি আৰ্থিকভাৱে দুৰ্বল মানুহ যোন স্বচ্ছল তেওঁলোকে প্ৰাইভেটত যায় আৰু প্ৰাইভেটত কোনোবা ব্যৱসায় কৰিছে মোৰ তাত মাত মাতবলগীয়া নাই ইয়ালৈ অহা পেচেণ্টখিনিক যেতিয়া প্ৰাইভেটলৈ টানি নিব তেতিয়াহ'লে মোৰ মাত মাতাৰ অধিকাৰ আছে কাৰণ আমি এটা ৰাইজৰ প্ৰতিনিধি হিচাপত আমিও এটা ৰাজনৈতিক দলৰ লগত জড়িত হৈ আছোঁ আমিও ভাবোঁ যে ৰাইজৰ সুবিধা হওক চৰকাৰে যিখিনি সুবিধা দিছে ফ্ৰী ব্যৱস্থা এতিয়া চাওক এইচ আই ভি টেষ্টটো আপোনালোক সকলোৱে যেতিয়া জানিব জানিলে আপোনালোক সকলো আচৰিত হ'ব অসম চিকিৎসা মহাবিদ্যালয় এইচ আই ভি টেষ্টটো ফ্ৰী আছে মই গম পোৱা নাছিলোঁ যেতিয়া মই অসম চিকিৎসা মহাবিদ্যালয়ৰ ভিতৰত থকা চাৰ্কুলাৰখন অসম চৰকাৰ স্বাস্থ্য বিভাগৰ চাৰ্কুলাৰখন মই বিচাৰিলোঁ তেওঁলোকে যেতিয়া মোক দিলে আৰু বাহিৰৰ যেতিয়া লেবৰেটৰীত ব্লাডৰ ৰেটবিলাক মই কম্পেয়াৰ কৰিলোঁ তেতিয়া যিটো দেখিলোঁ মানে মই সাংঘাতিক আচৰিত হৈ গ'লোঁ যিবিলাক মেডিকেল কলেজত টেষ্ট যিটো হয় বাহিৰতোতো পাঁচ গুণৰ পৰা দহ গুণ আছে পাৰ্থক্য এতিয়া এইচ আই ভি টেষ্টটো মেডিকেল কলেজত সম্পূৰ্ণ ফ্ৰী চাওক এটা কথা কৈছোঁ মই যে বৰমূৰীয়া বৰমূৰীয়া যদি জড়িত নাথাকে তলৰ মানুহখিনিয়ে কৰিব নোৱাৰে কিন্তু দেই এইটো দুখ তেওঁলোকে নল'লে নহ'ব তাৰমানে তেওঁলোকে সদায় লোকলৈ ঠেলিলে নহ'ব এতিয়া মই ফেচবুকত যিখিনি লিখি আছোঁ ফেচবুকত লিখাৰ পিছত ইয়াত যিখিনি আজি থানাই ধৰিছে আৰু ইয়াত ডিব্ৰুগড়ৰ আৰক্ষী অধীক্ষককো মই ধন্যবাদ জ্ঞাপন কৰিছোঁ তেওঁলোকেও নিজাববীয়াকৈ তেওঁলোকে চিভিল ড্ৰেছত আহি মেডিকেলৰ ভিতৰত ৰাউণ্ড মাৰি আছে তেওঁলোকে ধৰিছে গোটেই ব্যৱস্থাটোৰ লগত মানে প্ৰাইভেট লেবৰেটৰী এতিয়া চাওক মেডিকেল গেটৰ লগত লাগি আছে প্ৰায় দহখন লেবৰেটৰী মই গন্তি কৰিলোঁ দহখন লেবৰেটৰীৰ প্ৰয়োজন কিয় অনুভৱ হ'ল আজি সেই দহখনে যিখিনি পেচেণ্ট লৈ পেলাই তেওঁলোকে ব্যৱসায় কৰিছে সেই ব্যৱসায় কৰাৰ ফলত অসম চৰকাৰে যিখিনি মেডিকেল কলেজত পে'মেণ্ট কৰি পেলাই যিখিনি টেক্স পাইছিলে সেই টেক্সখিনিতো নোপোৱা হ'ল আজি অসম চৰকাৰৰ যিখিনি পাবলগীয়া পইচা আছিলে সেই পইচাৰ পৰা তেওঁলোকে কাঢ়ি পেলাই লৈ যোৱা হৈছে ফ্ৰী ব্যৱস্থা আছে সেই ফ্ৰী ব্যৱস্থা থকাৰ পিছতো তেওঁলোকে মই কৈ আছো তেওঁলোকে তেওঁলোকৰ যিটো ৱাৰ্ডত ৱাৰ্ড বয় দায়িত্বটোত তেওঁলোকে দৰমহা লৈ থাকে কিন্তু তেওঁলোকে ডিউটি সঁচা অৰ্থত নকৰে তেওঁলোকে প্ৰাইভেট মানুহ তাত নিয়োগ কৰে সেইটো মানে এটা নাভুত নাচুত ঘটনা অসম চৰকাৰৰ কোনো বিভাগতে এইটো নাই য'ত অকল অসম চিকিৎসা মহাবিদ্যালয়ত কৰ্মৰত কৰ্মচাৰীয়ে প্ৰাইভেট কৰ্মচাৰী নিয়োগ কৰে পাঁচ হাজাৰ পৰা সাত হাজাৰ টকা দৰমাহ দিয়ে এইখিনিক আৰু মই যি ভিতৰকৈ গম পালোঁ সেই কৰ্মচাৰীখিনি কিন্তু প্ৰাইভেট গেটৰ মুখত থকা লেবৰেটৰীয়ে তেওঁলোকক মানুহ প্ৰভাইড কৰে ইণ্টাৰেষ্টিং কেছ মানে বিজনেছটো ইমান প্ৰি প্লেন বিজনেছ এইটো সাধাৰণ মানুহে দেখিলে একো গম নহ'ব দালালে আহি মেডিকেল কলেজৰ ৱাৰ্ডৰ ভিতৰত বহি তেওঁলোকে সুৰক্ষিতভাৱে বহি লৈছে আৰু তেওঁলোকে মেডিকেল কলেজত এতিয়া কিহৰ কাৰণে হ'বলৈ পাইছে প্ৰথম কথা হ'ল ফৰ্থ গ্ৰেড কৰ্মচাৰীক ইউনিফৰ্ম দিয়া নাই আইডেণ্টিটি কাৰ্ড দিয়া নাই আজি আইডেণ্টি কাৰ্ড ইউনিফৰ্ম দিয়া নাই কাৰণে তেওঁৰ সলনি তেওঁ প্ৰাইভেট মানুহজন তাত নিয়োগ কৰিব পাৰিছে প্ৰাইভেট মানুহজনক নিয়োগ কোনে কৈছে প্ৰাইভেট লেবৰেটৰীয়ে নিয়োগ কৰিছে লেবৰেটৰীয়ে নিয়োগ কৰিছে তেওঁলোকক দৰমাহটো দিয়ে চৰকাৰী কৰ্মচাৰীজনে নিজৰ দৰমহাৰ পৰা আৰু প্ৰাইভেট লেবৰেটেৰীয়ে দিয়ে তেওঁ কমিশ্যনৰ পৰা কলগাছিয়াৰ বালিকুৰি এন চি গাঁৱত এক শোকাবহ ঘটনা মাকৈ ভাঙিবলৈ ব্যৱহাৰ কৰা ট্ৰেক্টৰত সোমাই কণমানি ছাত্ৰীৰ হৈছে মৃত্যু মৃত ছাত্ৰীগৰাকীৰ চতুৰ্থ শ্ৰেণীৰ তাচমিনা খাতুন মাকৈ ভাঙিবলৈ ইয়াৰুদ্দিন নামৰ এজন লোকৰ ট্ৰেক্টৰ পথাৰলৈ আনিছিল গাজিবুৰ ৰহমা নামৰ এগৰাকী চালকে সেই সময়ছোৱাত সংঘটিত হৈছে এই কৰুণ ঘটনাটি মাকৈ ৰাখিবলৈ ট্ৰেক্টৰৰ ওচৰত পাৰি থোৱা নেটত মেৰিয়াই ধৰিছিল কণমানিজনীক নেটৰ লগত মেৰপেজ খাই মেচিনৰ ভিতৰলৈ সোমাই পৰি চেপাত মৃত্যু হয় টাছমিনা খাতুন নামৰ চতুৰ্থ শ্ৰেণীৰ ছাত্ৰীগৰাকীৰ ভয়ংকৰ ঘটনা

মহানগৰ জাল হাতীগাঁৱত জব্দ বান্ধিলে বান্ধিলে জাল নোট পুবেৰো পথৰ পৰা জব্দ কৰা হৈছে উদ্ধাৰ কৰা এক লাখ পঁচাশী হাজাৰ পাঁচশ টকাৰ জাল নোট এছ টি এফৰ অভিযানত জব্দ কৰা হৈছে জাল নোট খিনি অভিযানত গ্ৰেপ্তাৰ হৈছে চাজাৰুল নামৰ এজন সৰবৰাহকাৰীকো পুনৰবাৰ জনাইছোঁ যে এটা সৰবৰাহকাৰী মহানগৰ জালোটৰ উজান উঠিছে য'ত হাতীগাঁৱৰ পৰা বান্দে বান্দে জালোট জব্দ কৰা হৈছে পুবেৰুণ পথৰ পৰা জব্দ কৰা হ'ল এক লাখ পঁচাশী হাজাৰ পাঁচশ টকাৰ জালোট এছ টি এফৰ অভিযানত এই জালোটখিনি জব্দ কৰা হৈছে গ্ৰেপ্তাৰ কৰা হৈছে চাজাৰুল নামৰ এজন সৰবৰাহকাৰী মৃণাল শইকীয়াই নিশা আঠ বজাত কি কৈছে সেয়া গুৰুত্ব দিব নালাগে ক'ত ক'ত ভোট নষ্ট হল সেয়াহে পৰ্যালোচনাৰ বিষয় মিঠাই মৃণাল শইকীয়াৰ মন্তব্যৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই নলবাৰী সমষ্টিতে পঞ্চাছ হাজাৰ ভোটত বিজেপি আগবাঢ়িব বুলি মন্তব্য কৰিছে মন্ত্ৰীজনে খুমটাই বিজেপি প্ৰাৰ্থী কিমান ভোটত আগবাঢ়িব সেয়া স্পষ্ট কৰিবলৈ প্ৰত্যাহ্বান জনালে মৃণাল শইকীয়াক মৃণাল শইকীয়াৰ জনপ্ৰিয়তাক লৈ প্ৰশ্ন উত্থাপন কৰিলে জয়ন্ত মল্ল মল্ল বৰুৱাৰ বাবেই বিজেপিয়ে বহু ভোট হেৰুৱালে যিখিনি কথা কৈছে সেই কথাবিলাক আমি পৰ্যালোচনা কৰিব লাগে তেখেতে কৈছে যে মোৰ কাৰণে কাৰোবাৰ বহু হাজাৰ ভোট নষ্ট হৈছে গতিকে আমি পৰ্যালোচনা কৰিব লাগিব চাৰি তাৰিখলৈকে মোৰ কাৰণে ক'ত ক'ত ভোট নষ্ট হ'ল কাৰণ মই যিটো সমষ্টিত বিধায়ক সেই সমষ্টিটোত প্ৰায় পঞ্চাছ হাজাৰ মুছলমান মানুহ আছে পঁচিছ পাৰ্চেণ্ট ভোটাৰৰ টুৱেণ্টি ফাইভ পাৰ্চেণ্ট মুছলমান সেই সমষ্টিটোতো মোৰ এটা আশা আছে যে মই সত্তৰ আশী হাজাৰ ভোটত লীড লওঁ মৃণাল শইকীয়াৰ যিটো সমষ্টি তাত ছয় সাত পাৰ্চেণ্ট মুছলমান মানুহ আছে এতিয়া তেওঁৰ ডেৰ লাখ ভোটত লিড ল'ব পাৰিব নে নাই তেওঁৰ ডেৰ লাখ ভোটত লীড ল'ব পৰা তেওঁৰ সেই ধৰণৰ জনপ্ৰিয়তা আছেনে নাই ঠিক তেনেকৈ তেওঁৰ সমষ্টিতটো মই কেম্পেইনিং কৰিব যোৱা নাই তেওঁৰ কাষৰ সমষ্টিটো সৰু পথাৰত মই কেম্পেইনিং কৰি আহিছোঁ এতিয়া সৰু পথাৰত বেছি ভোটত জিকিব নে তেওঁ বেছি ভোটত জিকিব সেইটো চাব লাগিব জনপ্ৰিয়তাটো কাৰ মই কেম্পেইনিং কৰি আহোঁ সৰু পথাৰত বেছি ভোট পাব নে তেওঁ কেম্পেইনিং কৰাত তেওঁ তাত বেছি ভোট এতিয়া মোৰ সমষ্টিটোত মই নিৰ্বাচনৰ সময়ত যাবই পৰা নাই মাত্ৰ দুদিন গৈছোঁ দুদিন গৈ যদি মই সত্তৰ হাজাৰ বা বসত্তৰ হাজাৰ আশী হাজাৰ লীড দিব পাৰোঁ তেওঁ গোটেই পিৰিয়ডটোৱে তাৰ সমষ্টিত থাকিলে সেই সমষ্টিটোত থাকি য'ত ছিক্স ছেভেন পাৰ্চেণ্ট মাত্ৰ মুছলমান মোৰ টুৱেণ্টি ফাইভ পাৰ্চেণ্ট মুছলমান মানুহ তেওঁ কিমান বেছি ভোট দিলে মোক দলে তিনিটা ক্লাষ্টাৰৰ দায়িত্ব দিছিল তিনিওটা ক্লাষ্টাৰত কিমান ভোটত জিকিলোঁ সেইটো এনালিচিছ হ'ব এতিয়া মই গৌৰৱৰে ক'ব পাৰোঁ যে মোৰ তিনিটা ক্লাষ্টাৰ গুৱাহাটী দৰং ওদালগুৰি আৰু বৰপেটা এই তিনিওটাত মই অতি কমেও তিনি লাখতকৈ বেছি ভোটত জিকিলোঁ তিনিটা ক্লাষ্টাৰে মোৰ তিনি লাখতকৈ বেছি ভোটত জিকিব গতিকে এনেকুৱা ধৰণৰ যদি মই দলটোক চাৰ্ভিচ দিব পাৰো মই দলটোক কাম কৰিব পাৰো তেতিয়াহ'লে পৰ্যালোচনা তেনেকে হ'ব ইলেকশ্যনৰ পিছত গৈ পৰ্যালোচনা কৰিম চাৰি জুন আপোনালোকে ক'ৰবাত ক'ৰবাত বিচাৰি আহে কিন্তু আমাৰ কথা মতানৈক্য আমি একেলগে কাম কৰো মইতো কৈছো তেওঁ আমাৰ দলৰ জ্যেষ্ঠ নেতা তেওঁৰ প্ৰতি মোৰ সন্মান আছে কিন্তু সন্মানৰ লগে লগে এইটো আছে যে তেখেতে যে মোক ক'লে যে মোৰ কাৰণে ক'ৰবাত ভোট কমিছে তেওঁ জবাব দিয়ক বিজয় বাইদেউৰ সেই হেৰিটো কোনো অস্বীকাৰ নকৰে বিজয় বাইদেউ আমি গুৱাহাটী কোম্পানী গুৱাহাটীতে গাঁৱলৈ গ'লে বিজয়া বাইদেউৰ দৰে মানুহ এগৰাকী লাগে তাৰমানে কি বিজয়া বাইদেউক সেইধৰণে মাৰি যে পাইছিলে কিন্তু কিছুমান মানুহৰ কথা ক'লে মানুহে নাকোচাই দিয়ে কথাটো হ'ল যে নতুন পুৰণিৰ মাজত এনেকুৱা নহয় যে দক্ষতাটো পুৰণিৰ মাজতো আছে বহুত পুৰণি যথেষ্ট ত্যাগ কৰা যথেষ্ট সময় দিয়া মানুহ আছে আৰু আজি যিবিলাকে নিজক পুৰণি বুলি ক্লেইম কৰি থাকে সেইবিলাক এনেকুৱা আছিল যে বছৰত পাঁচদিন বিজেপিয়ে সূচনা হৈছিল বিজেপি ইমান ডাঙৰ দলাসন যুদ্ধ গৃহ যুদ্ধ বিলাক নাথাকে আৰু যিবিলাক আপোনালোকক যিবিলাকে কৈ আছে সেইবিলাক কংগ্ৰেছ দলৰ মানুহ কাৰণ কংগ্ৰেছ দলত এইবিলাক চলি থাকে সেইকাৰণে সেইবিলাকে আলোচনা কৰি আছে সেইকাৰণে ভূপেন বৰাই ইয়াৰ ওপৰত কমেণ্ট দি আছে তেওঁ নাজানে বিজেপি দলটো বিজেপি দলত যোনে সোমাই যায় সি জানে

বিজেপিলৈ যোৱা কংগ্ৰেছীক যোনটোৰ সৈতে ৰিজালে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই সদ্য কংগ্ৰেছ ত্যাগী নেতাক তীৱ কটাক্ষ কৰি বিজেপিৰ বিৰুদ্ধে আক্ৰমণাত্মক হৈ পৰিল প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকী ক্ষমতা আৰু ধনৰ বাবেই বিজেপিৰ মানুহবোৰ গোট খাইছে বুলি মন্তব্য কৰিলে ভূপেন বৰাই যেতিয়া চাকি নুমাবৰ হয় তেতিয়া বেছিকৈ জ্বলে বুলি বিজেপি কটাক্ষ প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীৰ এইটো ৰাজনৈতিক প্ৰচলিত ব্যৱস্থা যেতিয়া দল এটা ক্ষমতাত থাকে তেতিয়া চবেই অনুগত্যশীল হৈ থাকে ক্ষমতাত থকা মানুহজনৰ কাষত থাকিব বিচাৰে আৰু যেতিয়া দলটোৰ মানুহবিলাকে গম পায় যে এওঁহাতৰ পৰা ক্ষমতা গৈ আছে তেতিয়া মন খুলি পেলাই কথা ক'বলৈ আৰম্ভ কৰে অলপ দিনৰ আগতে কংগ্ৰেছত হৈছিলে যেতিয়া কংগ্ৰেছে ক্ষমতা হেৰুৱালে তেতিয়া কংগ্ৰেছক কিছুমান মানে মন খুলি কথা ক'লে ওলাই গুচি গ'ল আৰু মই সেইটো তেতিয়াই কৈছিলোঁ বিজেপি যিখিনি মানুহ গোট খাইছে সেই মানুহখিনি আদৰ্শগত কাৰণত গোট খোৱা নাই সেইখিনি ক্ষমতা আৰু ধনকেন্দ্ৰিকভাৱে গোট খাইছে গতিকে ক্ষমতা যেতিয়া হাতলৈ পৰা যাবলৈ হ'ব উপাৰ্জনৰ ৰাস্তাবিলাক যেতিয়া কমি আহিব তেতিয়া আচল স্বৰূপবিলাক ওলাই পৰিব আৰু আপোনালোকে এইটো আৰম্ভণিয়ে হৈছে আৰু অকণমান চাৰিজোনৰ পাছত চাব কি হয় নহয় ডিচিপ্লিনেৰে লোকৰ দলৰ ভিতৰৰ কথা মই ইমান নকওঁ কিন্তু চবেই মোক কৈছে ফোন কৰি পেলাই যে কোনে কাক চৌকচ কৰিছে এতিয়া বিজেপিত কোনে কেইঘণ্টা দল কৰিছে কোনে কেইবছৰ দল কৰিছে হিচাপ নিকাজ আৰম্ভ হ'ব তে হিচাপ নিকাজ আৰম্ভ হৈ গৈছে আৰু চাৰিজন গম পাইছে চবেই আমাৰ ইয়াত যিবিলাক কুকুৰ খিয়াল বুলি তেওঁলোকে ভাবে সেইবিলাকেতো তেওঁলোকে লৈ গ'ল তেওঁলোকে যিবিলাক গামোচা দি দি লৈ গ'ল সেইবিলাক তাৰমানে তেওঁলোকে কুকুৰ খিয়াল বুলি ভাবিয়ে নিছে চলি আছে ইয়াত থকা মানুহবিলাক যদি কুকুৰ খিয়াল বুলি কয় তেতিয়া ডাঙৰ কুকুৰ সৰু কুকুৰ এনেকৈ ধেৰ ওলাই যাবগৈ মজলীয়া কুকুৰ ধেৰে ওলাই যাবগৈ মোক এইবিলাক মোক খোলাই নল'ব ৰাইজে ইতিমধ্যে প্ৰত্যাখ্যান কৰিছে আৰু যেতিয়া চাকিটো নুমাবৰ সময় হয় তেতিয়া খুব ভমক ভমককৈ বেছিকৈ জ্বলে যেতিয়া চাকি এটা যেতিয়া নুমাবৰ সময় হয় চাকিত যেতিয়া তেল কমি যায় তেতিয়া তাৰ পোহৰটো অলপ বেছি হয় কাৰণ দৰ্শৰা জনী চৌধুৰী আৰু শাংঘা কৰাৰ অভিযোগত চৌকজ নিৰ্বাচনৰ সময়ত দলীয় শৃংখলা ভংগ কৰিছিল কাটলিচেৰা আৰু আলগাপুৰৰ দুই বিধায়কে পাঁচটা দিনৰ ভিতৰত দিব লাগিব চৌকচৰ উত্তৰ সংবাদমেলত এ আই ডি এফৰ সাধাৰণ সম্পাদক আমিনুল ইছলামৰ এই ঘোষণা কাটলিচাৰৰ বিধায়ক সুজামুদ্দিন লস্কৰ আৰু আলগাবোৰৰ বিধায়ক নিজামুদ্দিন চৌধুৰীক দুজনৰ ছ'চিয়েল মাধ্যম চ'চিয়েল মিডিয়াৰ জৰিয়তে প্ৰচাৰ মাধ্যমৰ জৰিয়তে বিভিন্ন কথা আমাৰ দৃষ্টিভাৱে বিভিন্ন দল বিৰোধী কাৰ্যকলাপত তেখেতসকলে জড়িত থকাৰ কাৰণে এই দুজন বিধায়কে বিগত নিৰ্বাচনত আমাৰ দল বিৰোধী কাৰ্য কৰা বুলি বিভিন্ন অভিযোগ আহিছিল কিন্তু শেহতীয়াকৈ তেখেতসকলৰ বিভিন্ন বক্তব্য তেখেতসকলৰ বিভিন্ন ফণীৰ কথা বতৰাত এই বস্তুটো স্পষ্ট হৈ গ'ল তেখেতৰ দল বিৰোধী কাৰ্যত জড়িত আছে বেলেগ দলক আমাৰ দলৰ বিধায়ক হৈ বেলেগ দলক সমৰ্থন কৰা সহায় কৰা কাৰ্যবিলাক আমাৰ দৃষ্টিগোচৰ হৈছে নিজামুদ্দিন চৌধুৰীক আমি যোৱাকালি কংগ্ৰেছৰ লগত কংগ্ৰেছৰ প্ৰেছিডেণ্টৰ লগত নিজা বাসভৱনত একেলগে প্ৰেছ মিট কৰিছে সেইবিলাক কথাও আমাৰ দৃষ্টিগোচৰ হৈছে এইখিনি কাৰণে দলে তেখেতসকলৰ বিৰুদ্ধে কাৰণ দৰ্শোৱা জাননী ন'টিছ আমি দজনলৈকে আমি অলৰেডি পঠাইছোঁ যে অহা পাঁচদিনৰ ভিতৰত তেখেতসকলক কিয় দলৰ পৰা নিলম্বন কৰা নহ'ব এই কথাটোৰ ওপৰত বেছ কৰি আমি অলৰেডি চৌকচ ন'টিছ ইছ্যু কৰিছোঁ দলৰ ইমেজ আমাৰ সভাপতি ডাঙৰীয়াৰ ইমেজ যথেষ্টখিনি ম্লান কৰিছে সেইকাৰণে আমি দলে এই সিদ্ধান্ত ল'বলৈ বাধ্য হৈছোঁ পাঁচদিনৰ সময়সীমা বান্ধি তেখেতসকলক চৌকচ কৰিছোঁ কাৰণ দৰ্শোৱা জাননী ন'টিছ প্ৰেৰণ কৰিছোঁ আৰু পাঁচদিনৰ ভিতৰত যদি সন্তোষজনকভাৱে কোনো এন্সাৰ আমি নাপাওঁ লোকসভা নিৰ্বাচনৰ ফলাফলক লৈ অব্যাহত আছে জল্পনা কল্পনা এইবাৰ মন্ত্ৰী পীয়ুষ হাজৰিকাৰ মুখত সম্ভাব্য ফলাফল বিজেপি আৰু মিত্ৰজোঁটে ৰাজ্যত পাব অতিক্ৰমেও এঘাৰখনকৈ আসন সকলো হিচাপ ঠিকে থাকিলে তেৰখন আসনো পাব পাৰে বুলি ক'লে মন্ত্ৰী হাজৰিকাই লগতে বিজেপিক বেয়া পোৱা মানুহেহে যোৰহাটত বিজেপিৰ প্ৰাৰ্থী জয়ী হোৱাটো নিবিচাৰে বুলিও প্ৰত্যক্ষ কৰে নিৰ্বাচনত মই ভাবো যে মিনিমাম এঘাৰটা কৈছো দেই আকৌ কৈ নিদিব যে ইজু হাজৰিকা এঘাৰটালৈ মই মিনিমাম শব্দটো কৈছো তাৰ ওপৰত তাৰ ওপৰত ডেফিনেটলি যাম এইবাৰ ৰেকৰ্ড সংখ্যক ৰিজাল্ট হ'ব মই আকৌ কৈছো মিনিমাম মিনিমাম ইলেভেন তাৰ ওপৰত এই মুহূৰ্তত ক'বলৈ দিগদাৰ কিন্তু ডেফিনেটলি ওপৰত যাম বাৰখনো হ'ব পাৰে তেৰখনো হ'ব পাৰে কিমান পাৰ সুধিম আৰু আপোনালোকে যোৰহাট আপোনালোকে জিকাব খোজে ৰাইজে জিকোৱা নাই গুৱাহাটীত কিছুমান থকা ব্যক্তিয়ে যোৰহাট জিকিব বুলি ভাবি থাকে যোৰহাটৰ বিষয়ে নাজানে যোৰহাটৰ গাঁওসমূহৰ ভিতৰত বিষয়ে নাজানে হয়তো কিবা কাৰণত বিজেপিক বেয়া পায় বা ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক বেয়া পায় আৰু যোৰহাট ইয়াক গুৱাহাটীত বহি যোৰহাটত জিকোৱা মানুহৰ সংখ্যা বেছি সেইকাৰণে যোৰহাটত আমি জিকিম যোৰহাটত আমাক জিকোৱা মানুহৰ সংখ্যা বেছি আৰু গুৱাহাটীত যোৰহাটত গুৱাহাটীত বহি যোৰহাটত জোকোৱা মানুহৰ সংখ্যা গুৱাহাটীত বেছি গতিকে আমি ডেফিনেটলি যোৰহাটতো জিকিম তেওঁলোকে কনচেনট্ৰেট কৰিলে যোৰহাটত গুৱাহাটীত বহি থাকিও নকৰিলে গতিকে গুৱাহাটীতোতো পাঁচ লাখ পাঁচ লাখ ছয় লাখ গোটৰ ব্যৱধানত জয়লাভ কৰিম নগাঁও কয় গুৱাহাটীও তীব্ৰ প্ৰতিদ্বন্দ্বিতাপূৰ্ণ কিন্তু নিৰ্বাচনী বিশেষজ্ঞসকলৰ বিশ্লেষণ অহা চাৰি তাৰিখে নস্বাদ কৰিব ৰাইজে গুৱাহাটীত ডেফিনেটলি ডেফিনেটলি পাঁচৰ পৰা ছয় লাখ ভোটাৰ ব্যৱধানত আমি জয়লাভ কৰিম আৰু খুব ভাল ভোটৰ ব্যৱধানত তেৰ লাখৰ পৰা দুই লাখ ভোটাৰ ব্যৱধানত আমি যোৰহাটো জিকিম আৰু অসমত এঘাৰটা মিনিমাম কৈছোঁ তাৰ ওপৰত ডেফিনেটলি হ'ব ধুবুৰীত কেনেকুৱা হ'ব ধুবুৰীত আমি প্ৰতিদ্বন্দ্বিতাত আছোঁ মই জিকিম বুলি এই মুহূৰ্তত কোৱা নাই আমি প্ৰতিদ্বন্দ্বিতাত আছোঁ মুকলে ভোট দিয়াৰ কাৰণে আপোনাক হেংকা লাগিছে নেকি কাম কৰিছোঁ সোধক গৈ লাহৰি কাটত সোধক ঢিঙত গৈ সোধক কাম কৰিছোঁ কাম কৰাৰ কাৰণে ভোট দিছে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ

নিলম্বিত মহিলা গৃহৰক্ষী জোৱানক লৈ ফেচবুক পোষ্ট হাৰ্থ জুবিন গাৰ্গৰ ইউনিফৰ্মৰ লগত কিছু বাধ্যবাদকতা থাকে কিন্তু ভাল পোৱাৰ ক্ষেত্ৰত অপৰাধমূলক শাস্তি হ'ব নালাগে বুলি পোষ্ট দিলে জুবিনে বিহু মঞ্চত জুবিন গাৰ্গক সাৱটি ধৰি নিলম্বিত হৈছিল এগৰাকী মহিলা গৃহৰক্ষী জোৱান চাবোৱাৰ যুৱ ঐক্য মঞ্চৰ বসন্ত উৎসৱত জুবিনৰ প্ৰতি দেখা গৈছিল এগৰাকী গৃহৰক্ষী জোৱানৰ মৰম আৰু ভালপোৱা কিন্তু শিল্পীগৰাকীৰ প্ৰতি থকা মৰম ভালপোৱাৰ বাবেই বিপদত পৰিল মহিলা গৃহৰক্ষী জোৱানগৰাকী নিলম্বনৰ নিৰ্দেশনাৰ পিছতে ক্ষোভ প্ৰকাশ কৰিছে গৃহৰক্ষী জোৱান নীলি প্ৰভা চুতীয়াই জুবিন গাৰ্গৰ বাবে কেৱল চাকৰিয়ে নহয় জীৱনো দিব পাৰিম বুলিও কৈছিল মহিলা গৃহৰক্ষী জোৱানগৰাকীয়ে চিনাক্ত হোৱা নাই জনতা ভৱনৰ সমীপত উদ্ধাৰ হোৱা মৃতদেহটো আজি পুৱা উদ্ধাৰ কৰা হৈছিল এই মৃতদেহ এছ বি আইৰ দিছপুৰ শাখাৰ সন্মুখৰ নলাত উদ্ধাৰ কৰা হৈছিল এগৰাকী বয়োজ্যেষ্ঠ পুৰুষৰ মৃতদেহ পুৱাৰে পৰা মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্যৰ সৃষ্টি হয় যদিও এই পৰ্যন্ত কিন্তু মৃতদেহটো চিনাক্ত হোৱা নাই দিছপুৰ আৰক্ষীয়ে অব্যাহত ৰাখিছে সমগ্ৰ ঘটনাৰ তদন্ত কিন্তু এতিয়ালৈকে এই পুৰুষজনৰ পৰিচয় লাভ কৰা নাই আৰক্ষীয়ে খবৰ লোৱা হ'ল কোনোবাই কোনোবা চিনাকি মানে ওলায় নেকি তাত কোনো মানে চিনি নাপায় এতিয়ালৈকে অনুমান কৰা হৈছে যে মানে পটক বিষাৰী হ'ব আৰু ৰাতি শুই থ'বতে পৰি গৈছে আৰু ইয়াৰ আমাৰ আগতে বেংকৰ মানুহ আছিলে বেংকৰ ষ্টাফে খবৰ দিছিলে তাৰপৰা এতিয়ালৈকে আমি ফোন আফুলি কৰি আছোঁ জে চি বি লাগিব জে চি বি নোহোৱাকৈ ল'ব নোৱাৰে ইমান তলৰ এতিয়া চাওঁ এতিয়া ছাৰসকলে মেডিচিনক খবৰ দিছে মেডিয়েট আহিলে জে চি বি টো লাই ইষ্ট কৰি যাব নাই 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 তেনেকুৱাতো ক'ব নোৱাৰি পচমান নোহোৱাকৈ ডক্টৰৰ অপিনিয়ন নোহোৱাকৈ আমি একো কৰাটো ঠিক নহ'ব আৰু সুধিছোঁ চাৰিওফালে কিন্তু কোনো চিনি নাপায় বুলিয়ে কৈছোঁ গতিকে মানে এই মুহূৰ্তত এনেকুৱা এনেকে যে ইয়াৰ পৰা বাগৰি পৰি যোৱা যেন লাগিছে ৰাতি এক্সিডেণ্টে ৰাতি শুই থাকোতে টোপনি জালত হয়তো পৰি যাব সেইখিনিয়ে হৈছে নাই বেগী বলাৰ বিচাৰি অসমৰ বিভিন্ন প্ৰান্তত অসম ক্ৰিকেট সন্থাৰ বিশেষ পদক্ষেপ অট্টেলিয়াৰ ক্ৰিকেট খেলুৱৈ তথা অসম ক্ৰিকেট সন্থাৰ টেকনিকেল ডিৰেক্টৰ লিউক উইমব্ৰীজৰ উপস্থিতিত বৰপেটাত বেগী বলাৰ নিৰ্বাচন কৰিছে অসম ক্ৰিকেট সন্থাই বৰপেটা পৌৰসভাৰ খেলপথাৰত বৰপেটা ক্ৰিকেট সন্থাৰ ক্ৰীড়া সন্থাৰ সহযোগত অনুষ্ঠিত এই বেগী বলাৰ নিৰ্বাচনত অসমৰ বিভিন্ন প্ৰান্তৰ পৰা প্ৰায় চাৰিশজন ক্ৰিকেট খেলুৱৈ অংশগ্ৰহণ কৰে অসম ক্ৰিকেট সন্থাই ঢুকি নোপোৱা খেলুৱৈসকলক এখন উপযুক্ত খেলপথাৰ দিবলৈ এই বিশেষ পদক্ষেপ গ্ৰহণ কৰা হৈছে ইয়াত উপস্থিত থাকে প্ৰায় থকা প্ৰায় চাৰিশজন ক্ৰিকেট খেলুৱৈৰ পৰা প্ৰতিভাসম্পন্ন বেগী বলাৰ নিৰ্বাচন কৰি তেওঁলোকক ভৱিষ্যতৰ কাৰণে উপযুক্ত সুবিধা দিয়া হ'ব ল'ৰা ছোৱালীৰ মাজত বিভিন্ন শিতানত এই খেলুৱৈসকলক নিৰ্বাচন কৰা হ'ব আজিৰ এই বিশেষ বেগী বলাৰ নিৰ্বাচনৰ সময়ত উপস্থিত থাকে অষ্ট্ৰেলিয়াৰ ক্ৰিকেট খেলুৱৈ তথা অসম ক্ৰিকেট একাডেমীৰ টেকনিকেল ডিৰেক্টৰ লিউক উইমব্ৰীজ মুম্বাইৰ বলিং কোচ প্ৰদীপ সুন্দাৰম আৰু অসম ক্ৰিকেট সন্থাৰ বহুকেইজন বিষয়ববীয়া ধৰক অসমৰ ৰ টেলেণ্ট আছে তেওঁলোকক এটা অপৰ্চুনিটি দিয়াৰ কাৰণে অসম ক্ৰিকেট সন্থাই এই অসম ক্ৰিকেট সন্থাৰ সহযোগত আৰু অসম ক্ৰিকেট সন্থাৰ একাডেমীৰ উদ্যোগত এই ৰ পাঁচটা জেগাত গোটেই অসমৰ পাঁচটা জেগাত মানে এই ৰ টেলেণ্ট চাৰ্ছটো কৰা হৈছে তাৰে ভিতৰত ডিব্ৰুগড় তেজপুৰ বৰপেটা শিলচৰ আৰু গুৱাহাটী তো ইয়াৰ পৰা লাভালাভটো হ'ব যে ইয়াত আমি ঢুকি নোপোৱাও যিমানবোৰ প্লেয়াৰ আছে অসম ক্ৰিকেটে ঢুকি নোপোৱা যিমানবোৰ প্লেয়াৰ আছে তেওঁলোকক আমি এটা ছিষ্টেমত লৈ আহিব পাৰিম আৰু কোনোবাই যদি ভাল পাৰফৰ্ম কৰে ইয়াত যেনেকৈ আমি কিছুমান ধৰক চাপ'জ আজি ইয়াতে চাৰিশ প্লেয়াৰ হৈছে তো ইয়াৰ পৰা যিমান কেইজনে আমাৰ ক্ৰাইটেৰিয়াটোত ফিট কৰে তেওঁলোকক আমি ফিউচার অপরচুনিটিস এটা দিম এটি ইয়ার পাছত গে পেল ইয়ার নেক্সট যুক্ত স্টেপ হবো সেই ম্যানেজমেন্টে ডিসাইড করব ইয়ার পাছত কি পড়া যায় তো এনেকে আমার যে টেলেন্টর সার্চ টেলেন্ট হান্ট কো তো এনেকে আমি মেক্সিমাম প্লেয়ারক আমি আমার আন্ডারত লোক পারিম তার আপনার পৰা আন্ডার ফোরটিন বয়স। ওমেন্সর অল কেটেগরিজ যত থাকবে ওমেন্স আন্ডার ফিফটিন ওমেন্স আন্ডার নাইনটিন ওমেন্স আন্ডার টুয়েেন্টি থ্রি আর ওমেন্স সিনিয়র বয়জর আন্ডার ফোরটিনুরপা আন্ডার সিক্সটিন আন্ডার নাইনটিন আন্ডার টুয়েনটি থ্রি আর সিনিয়রস এই গোটে কেটেগরীত মানে প্লেয়ার সিলেকশন করা হয়েছে মন্ত্ৰী জয়ন্তমলা বৰুৱাৰ নিৰ্দেশৰ পিছতে বৰপেটাৰ বামুণবৰি গাঁৱত খিলঞ্জীয়াৰ ওপৰত চলা আক্ৰমণ কাণ্ডত সাতজনক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে কঁঠালতাৰী গাঁৱৰ পৰা সাতজন অভিযুক্তক গ্ৰেপ্তাৰ কৰিছে কয়াকুছি আৰক্ষীয়ে দুটা লোককেইজন জাকিৰ খান আটোৱাৰ আলী ইনজামুল হক জয়নাল আবেদিন নুৰ মহম্মদ আব্দুল গণি মিয়া আৰু চাহাবলীন মৃত এটা সিজনকে বৰপেটা থানাত জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে পৰিস্থিতিৰ বুজ লৈ অভিযুক্তক নিশাৰ ভিতৰতে গ্ৰেপ্তাৰ কৰাৰ নিৰ্দেশ দিছিল মন্ত্ৰী জয়ন্ত মল্লই মন্ত্ৰীগৰাকীৰ নিৰ্দেশনাৰ পিছতে নিশাৰ ভিতৰতে আৰক্ষীয়ে আঁতক কৰিছে সাতজনক মঙলবাৰে এটা সৰু ঘটনা কেন্দ্ৰ কৰি বামুণবৰি গাঁৱৰ খিলঞ্জীয়া অসমীয়া লোকৰ ওপৰত দলবদ্ধভাৱে আক্ৰমণ কৰিছিল সংখ্যালঘু লোকে অসমীয়া গাঁৱত প্ৰৱেশ কৰি হাতে হাতে জাতি যুগ বাঁহেৰে সংখ্যালঘু লোকে কৰা আক্ৰমণত প্ৰণৱ দাস বিকাশ দাস মৌচন দাস আৰু কণজ্যোতি তালুকদাৰ জহুৰ খা নামৰ এজন লোকৰ নেতৃত্বত অসমীয়াৰ ওপৰত চলিছিল এই বৰ্বৰ আক্ৰমণ আহতসকলক ততাতৈয়াকৈ ভৰ্তি কৰা হৈছিল বৰপেটা চিকিৎসা মহাবিদ্যালয় হস্পতালত চিকিৎসালয়ত উপস্থিত হৈ আহতৰ স্বাস্থ্যৰ বুজ লোৱাৰ লগতে ঘটনাস্থলী পৰিদৰ্শন কৰি আৰক্ষীৰ ভূমিকাক লক্ষিভ হৈ পৰে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা ঘটনাৰ বুজ লৈ এটা কেইজন অভিযুক্তকে চিনাক্ত কৰি আৰক্ষীক নিশাৰ ভিতৰতে গ্ৰেপ্তাৰৰ নিৰ্দেশ দিলে মন্ত্ৰীগৰাকীয়ে লগতে কাকো আইন হাতত তুলি লবলৈ দিয়া নহ'ব বুলিও হুংকাৰ দিলে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই माने जी जी एक आज रात हो तो रात तक जितना लोगों का वीडियो फुटेज है जो है जो जो इन्वॉल्व है सब लोगों को पकड़ना ये छोटा मोटा गांव का लोगों को आप पकड़ नहीं सकता है तो आपका पुलिस का क्या वैल्यू है आप ये ये तो नहीं बोल सकते आपको इंटरेस्ट नहीं है वो बोलिए वो लेकिन ये मत बोलिए जो पकड़ नहीं सकता है कि पूरा वीडियो फुटेज है लोग का नाम निकल रहा है रात कैस दो केस तो दिलेस रातिपा कैसी केस, तो केस दि ना এক চিন্তাজনক বিষয় যে সৰু ঘটনা এটাৰ আলম লৈ এনেকৈ দলবদ্ধভাৱে আহি আক্ৰমণ কৰাটো সঁচাকৈ নিন্দনীয় আৰু সেইকাৰণে মই পুলিচ প্ৰশাসনক নিৰ্দেশনা দিছোঁ যে ইয়াৰ লগত জড়িত দলবদ্ধভাৱে আক্ৰমণ কৰিবলৈ অহা ইয়াৰ লগত জড়িত প্ৰতিগৰাকী ব্যক্তিকে ইমিডিয়েট আৰক্ষীয়ে কৰায়ত্ব কৰক দোষী দোষীক উলিয়াই লওক আৰু যিহেতু ভিডিঅ' ফুটেজ বা অন্যান্য তথ্যও আছে গতিকে সেই তথ্যৰ পৰা আটক কৰাটো বিশেষ অসুবিধা নাই পুলিচক মই এতিয়াই নিৰ্দেশনা দিছোঁ কাৰণ ইয়াৰ আগতে হয়তো কেছ ৰেজিষ্টাৰ হোৱা নাছিল কেছ দিয়া নাছিল আৰু এতিয়া ইতিমধ্যে এটা কেছো ৰেজিষ্টাৰ কৰা হৈছে গতিকে মই ভাবোঁ যে পুলিচে নিজৰ কাম কৰি আছে আৰু পুলিচে অতি শীঘ্ৰে দোষীসকলক কা সন্দৰ্ভত কংগ্ৰেছক তীৱ প্ৰধানমন্ত্ৰী মোদীৰ আজি এখন বিশাল জনসভাত অংশ লৈ কাক কোনেও আঁতৰাব নোৱাৰে বুলি মন্তব্য কৰিলে মোদীয়ে কাৰ বিৰুদ্ধে মিথ্যাচাৰ আশ্ৰয় লৈ দেশ জ্বলোৱাৰ পৰিকল্পনা কৰিছিল কংগ্ৰেছে কংগ্ৰেছৰ চৰকাৰ হলে কা আইন উঠাই দিব বুলি কৰা মন্তব্যৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি এনেদৰে কংগ্ৰেছক কটাক্ষ কৰিছে মোদীয়ে सीए के नाम पर ऐसा झूठ का पहाड़ खड़ा कर दिया ऐसा झूठ चलाया ऐसा झूठ चलाया सपा कांग्रेस जैसे दलों ने यूपी सहित पूरे देश को दंगों की आग में झोंकने का भरपूर प्रयास किया आज तक ये इंडी गठबंधन वाले कहते हैं कि मोदी ये जो सीएए लाया है ना जिस दिन मोदी जाएगा ये सीएए भी जाएगा भाइयों बहनों क्या इस देश में अब कोई माइकल लाल पैदा हुआ है जो सीएए को खत्म कर सके ये देश की जनता जान गई है देश का हर नागरिक जान गया है कि आप लोगों ने वोट बैंक की राजनीति करके हिंदू मुसलमान को लड़ा लड़ा करके और सेक्युलरिज्म का ऐसा चोला पहन लिया था कि आपकी अंदर की पाप की सच्चाई बाहर नहीं आती थी ये मोदी है जिसने आपका नकाब उतार दिया है या आपका नकम आप डोंगी है आप सांप्रदायिक है आपने देश को सात दशक तक संप्रदाय की आग में जूझने जुज, जुज, के लिए मजबूर कर दिया है কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ ৰাজস্থান ৰয়েলছৰ বিষয়ববীয়াৰ দল বুধবাৰে বৰ্ষাপাৰাত পৰাস্ত হৈ আজি কাজিৰঙা পৰিদৰ্শন কৰিলে ৰাজস্থান ৰয়েলছৰ দলটোৱে জীপ চাফাৰী কৰি কাজিৰঙাৰ বন্যপ্ৰাণী আৰু সৌন্দৰ্য উপভোগ কৰিলে দলটোৱে অৱশ্যে কাজিৰঙা পৰিদৰ্শন কৰিবলৈ নগ'ল ৰাজস্থান ৰয়েলছৰ ক্ৰিকেটাৰসকল বুধবাৰে পাঞ্জাৱ কিংছৰ সৈতে আই পি এল মেচত অংশগ্ৰহণ কৰিছিল ৰাজস্থান ৰয়েলছে অসমৰ প্ৰতিশ্ৰুতিবান ক্ৰিকেটাৰ ৰিয়ান পৰাগক শলাগিলে বিষয়বাবীয়াৰ দলটোৱে টিম ইণ্ডিয়াত ৰিয়ান পৰাগ অন্তৰ্ভুক্ত হ'ব লাগে বুলিও কলে দলটোৱে Thanks for having us. Yeah, the hospitality I feel in Assam already is, um, I can feel the love and I can feel the attention, the great people of this state. And I've been here for like 48 hours so far, and I just find it amazing. We're lucky to be here in the Kazaranga um, National Park, UNESCO World Heritage Site. Thanks for the probear for having us here. And, and inviting us here and I'm looking forward to seeing some rhinos and we know they're an endangered species and so on and so looking forward to a good time thanks to Manish and all the Rajasthan Royals guys that we are here representing the good country I'm from Barbados by the way I'm from the Caribbean and where else when else will a Caribbean person a Barbadian have a chance to be in a nice place like this this is we there are from eight of us actually um, we, we enjoyed the game last night. Unfortunately, they, we didn't get the result that we wanted. But um, you know what? This is just a lovely place to be in Guwahati and then also in Assam. Okay, so okay guys. So my name is uh, Arman. I'm here representing Cougar Motorsport. We are a 15-year-old company that organizes uh, off-road expeditions and luxury driving expeditions. Um, we've been coming to the northeast uh, this year and doing expeditions across Arunachal and Assam. And as part of that, we've done a special collaboration uh, with. Uh, the river Journeys and Bungalows of India, and we are hosting the Rajasthan Royals management team and taking them to their property in Balipara at Wild Masir. As part of that, we are also driving through Kaziranga to show them the hospitality and the experience all in Assam. This has also been curated in support with Land Rover, so we are also their experience partner and we are using their Defender, six Defender vehicles to transport the team under the aegis of the Defender Journeys program in India. চিপাঝাৰ বামুণঝাৰত সংঘটিত হৈছে এক লজ্জাজনক ঘটনা অন্য সম্প্ৰদায়ৰ লগত বিহু পতাৰ অপৰাধত এঘৰীয়া কৰিলে বিশটা পৰিয়ালক ছয় সম্প্ৰদায় মিলি চিপাঝাৰ বামুণঝাৰত অনুষ্ঠিত কৰিছিল বিহু অনুষ্ঠান আৰু সেই বিহু অনুষ্ঠানত ভাগ লৈছিল বামুণঝাৰ গাঁৱৰ বিশটাকৈ পৰিয়ালে যাৰ বাবে গাঁওখনৰ একাংশ লোকে বিশটা পৰিয়ালক এবছৰৰ বাবে এয়া কৰাৰ লগতে দহ হাজাৰ টকাকৈ জৰিবা উঠে আনহাতে আহ আনহাতে সমাজখন ইমানেই তললৈ নামিল যে সমূহীয়াভাৱে বিহু পালন কৰিলে অনাগত দিনত অন্য পৰিয়ালক শাস্তি বিহাৰ বাবেও প্ৰস্তাৱ গ্ৰহণ কৰে একাংশ নাথ যোগী সম্প্ৰদায়ৰ লোকে অন্য সম্প্ৰদায়ৰ সৈতে বিহু পালন কৰাৰ বাবে বিশটা পৰিয়ালক এঘৰীয়া কৰি থৈছে পঁচিছ বহাগত বামুণঝাৰ আঞ্চলিক ৰাংঢালী বিহু উৎসৱ নামেৰে এটা বিহু অনুষ্ঠানৰ আয়োজন কৰিছিল একাংশ লোকে যাৰ বাবে বিয়লি বামুণঝাৰ নামঘৰ প্ৰাংগণত চন্দ্ৰকান্ত মহন্ত নামৰ এজন লোকৰ নেতৃত্বত ৰাইজমেল অনুষ্ঠিত হয় এই ৰাইজমেলতে পৰিয়ালকেইটাক পুনৰ সমাজলৈ ঘূৰাই অনাৰ বাবে পোষকতা কৰা হয় কিন্তু যিসকলে এঘৰীয়া কৰিছিল সেইসকলৰ এজনো প্ৰতিনিধি এই ৰাইজমেলত উপস্থিত নাথাকিল জাতি বৰ্ণৰ অসহিষ্ণুতা নিকৃষ্ট ৰাজনীতি পৰিহাৰ কৰি সকলোকে একত্ৰিত হৈ থকাৰ বাবে পৰামৰ্শ আগবঢ়ায় যদিও এঘৰীয়া কৰা নিকৃষ্ট লোককেইজনৰ এজনো নাহিল নিজৰ সপক্ষে যুক্তি দিবলৈ এই ঘটনাক লৈ এতিয়া চিপাঝাৰত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আগবাঢ়িছোঁ নৱজ্যোতি মহন্তৰ এক ৰিপৰ্ট চিপাঝাৰৰ বামুণঝাৰ গাঁৱৰ ঊনৈছটা পৰিয়ালক এবছৰৰ কাৰণে এঘৰীয়া কৰাৰ লগতে দহ হাজাৰ টকা জৰিমনা বিহিছে বামুণঝাৰ গাঁৱৰ নাথ সম্প্ৰদায়ৰ যি মন্দিৰ কমিটিৰ যি সভাপতি সম্পাদকৰ লগতে গাঁৱৰ একাংশ লোকে যাক লৈ আচলতে এইসকল লোক ক্ষোভিত হৈ পৰিছে মূলতঃ এই ঊনৈছটাকৈ পৰিয়ালক জৰিমনা বিহাৰ লগতে এঘৰীয়া কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা লৈ ক্ষোভিত হৈ পৰিছে এক লাজ লগা ঘটনা আপোনালোকৰ গাঁৱত সংঘটিত হৈছে কি হৈছে আচলতে আচলতে এইটো হৈছে যে আমাৰ বিহু উৎসৱটো আমাৰ অসমীয়া জাতীয় উৎসৱ আজি জাতীয় উৎসৱ বুলি ক'লে আজি অসমত জাগৰণ হৈ যায় যিয়ে নেকি জাতীয় উৎসৱটো আজি আমাৰ অ অ অসমে নহয় আজি পৰ্যন্ত বম্বাই পাইছে গামোচা আমাৰ অসমৰ আনকি স্বয়ং প্ৰধানমন্ত্ৰী মোদীয়েও ফুলৰ গামোচা দিল্লীলৈকে লৈ গুচি গৈছে সেই সেই উদ্দেশ্যলৈ আজি চন্দ্ৰত মানুহ যাবত লাগিছে এওঁলোকে সিদ্ধান্ত কৰিছে কি আঞ্চলিক বিহুটো আজি দুই বছৰেদি গোটেই ভেদাভেদ নাই মহন্ত শৰ্মা গোটেইখিনি কোচ ৰাজবংশী গোটেইখিনিয়ে মিলি পেলাই আমি বিহুটো পালন কৰোঁ তাৰ ভিতৰত এইবেলিও তাৰমানে বিহুটো আমাৰ কাৰেকশ্যন কৰি আনি দুখীয়া মানুহ যেতিয়া গোটেইখিনি হাজিৰা কৰা মানুহ তেওঁলোকে কাৰেকশ্যন কৰি ৰ'দে বতাহে বৰষুণে গোটেইখিনি কাৰেকশ্যন কৰি আনি বিহুটো আয়োজন কৰিলে আয়োজন কৰাৰ পিছত তেওঁলোকে কৈছে কি কোচৰৰ লগত যেতিয়া নেকি জড়িত হৈ বিহু বাচ্ছা এই এটা প্ৰস্তাৱ ল'লে তেওঁলোকে কিন্তু প্ৰস্তাৱটো হ'লে আমাক কিন্তু কোনো কাৰণত জাননী দিয়া নাই তেওঁলোক ছয়জনে গোপনা কৰি তাৰমানে হেৰিটো কৰিছে কৰি পেলাই ধৰি তাত দহ হাজাৰ টকা দিব লাগিব নমস্কাৰ তেওঁলোক আমাৰ গাঁৱৰ সভাপতি চকত নাট খেল নাট খেলৰ তাৰমানে এটা মুকুট নাথ আৰু সঞ্জয় নাথ তাৰপিছত আমি বিহুটো যোৱা বুলিও কৰিছিলোঁ কৰি আমি গোটেইখিনি মহিলাই কৰিছোঁ তাৰপিছত আকৌ এইবিলো আমি গোটেইখিনিয়ে এমাহৰ ওপৰতে কাৰেকশ্যন কৰি কৰি এনেকৈ পইচা পাই যোগাযোগ হ'ল হোৱাৰ পিছত আমি তেওঁলোকক মাতিলোঁ আমাৰ নাটখেলৰ গোটেইখিনি মুখিয়ালখিনিক মাতি পেলাই আমি এখন মিটিং দিলোঁ মিটিংখনত তেওঁলোকে বোলে ৰাতিয়ে বোলে এটা প্ৰস্তাৱ লৈছে আমাক বোলে মাতিছিল আমাৰ বোলে কোনো নাহিল প্ৰস্তাৱত বোলে প্ৰস্তাৱ লৈছে দহ হাজাৰ যদি ৰাজ কোঁচ ৰাজ কোঁচখিনিৰ লগত যদি বিহু পাত তেতিয়াহ'লে দহ হাজাৰ টকা ভৰিবি আৰু এঘৰীয়া কৰি এবছৰ থাকিব লাগিব জিলা প্ৰশাসনে হস্তক্ষেপ কৰিব লগা হৈছে এই ঘটনাক লৈ উল্লেখ কৰিছোঁ পুনৰ বামুণঝাৰ গাঁৱত এখন বিহু অনুষ্ঠিত কৰা হৈছিল আৰু এই বিহু অনুষ্ঠিত কৰাত প্ৰায় নাথ পৰিয়ালৰ ঊনৈশটা পৰিয়ালে ভাগ লৈছিল আৰু এই ভাগ লোৱাৰ কাৰণেই জৰিমনা বিহাৰ লগতে এবছৰৰ কাৰণে এঘৰীয়া কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল বামুণঝাৰ নাথ যি কমিটিৰ ফালৰ পৰা সকলে লগাইছে Strong money. Might and steel. Correct.